নোৱাৰি কেৰ কাৰণে ইয়াত গেছ পাইপ লাইনডাল একদম ক'ৰবাত দুপতাইনটো কাৰণে এবাৰ লক্ষ্মণ চাৰে ফুলহে আমাক একদম ফ্ৰিলি আমাক মানে এৰি দিছিলে আৰু অফিচৰ পৰা মানুহ দি দিছিলে তেতিয়া সেইকাৰণে আমি চৈধ্য কিলোমিটাৰ কাম কৰিব পাৰিলো নহলে আমি কামেই কৰিব নোৱাৰিলোহেঁতেন ধন্যবাদ এতিয়াও আপোনালোকক আমি মানুহ যিটো আপোনালোকক যিটো হেৰি চাপোৰ্ট লাগে মানে আমাৰ অফিচিয়েল চাপৰ্ট লাগে সেইটো মিউনিচিপালিটিৰ আমাৰ ইঅ' আছে চাওক আপুনি এতিয়া ডি চিৰ লগত কৰ্ডিনেট কৰি লওক মই এতিয়া পি ডব্লিউ ডি কৈ দিওঁ পি ডব্লিউ ডিয়ে আপোনালোকৰ লগত চৌব্বিছ ঘণ্টা মানুহ দি দিব আপোনালোকে যদি বাৰ ঘণ্টা কৰে তেওঁলোক চৈধ্য ষোল্ল ঘণ্টা থাকিব নহয় আমাৰ শিৱসাগৰ নগৰৰ খোৱাপানীৰ যোগানটো বহুত সমস্যাত আছে আমি ঊনৈছশ সত্তৰ চনৰ এটা প্ৰজেক্টৰ পৰা ফুকন নগৰৰ এটা প্ৰজেক্টৰ পৰা এতিয়ালৈকে পানী দি আছোঁ যিটো প্ৰজেক্টত অকল আমি থাৰ্টি পাৰ্চেণ্ট ইয়াৰ ইনহেবিটেণ্টক এতিয়ালৈকে পানী দিব পাৰিছোঁ ইয়াৰ পৰিয়ালক আমি পানী দিব পাৰিছোঁ থাৰ্টি পাৰ্চেণ্ট ছেভেণ্টি পাৰ্চেণ্টক দিবও পৰা নাই যিটো থাৰ্টি পাৰ্চেণ্টক আমি পানী দিওঁ সেই পানীৰ প্ৰজেক্টটো ঊনৈছশ সত্তৰ চনৰ গতিকে সেই প্ৰজেক্টটো এতিয়া একদম আপুৰণি হৈ গ'ল সেই প্ৰজেক্টটো আচলতে এবান্দন ভাঙি দিব লাগে কিন্তু যিহেতু আমাৰ কোনো প্ৰজেক্ট নাছিলে আগৰ এটা এন এল চি পিৰিয়ৰ্ড বনোৱা এই যিটো নতুন প্লান আৰবান আমাৰ ৱাটাৰ চাপ্লাই স্কীম গোলাঘাট যিটো অসিক শিৱসাগৰ যিটো সেইটো আমি এইবাৰ নতুনকৈ বনাবলৈ ঠিক কৰিলোঁ দুটা কাম আপোনালোকে জানিব যে আগতে এই প্ৰজেক্টটোত আমাৰ বিৰাল্লিছ কিলোমিটাৰ আমাৰ পাইপলাইনৰ ব্যৱস্থা আছিলে কিন্তু বিৰাল্লিছ কিলোমিটাৰ পাইপলাইন কৰিলে আমাৰ বাৰ হাজাৰটা পৰিয়াল আমাৰ টাউনত বাৰ হাজাৰটা পৰিয়াল আছে নহয় প্ৰায় বাৰ হাজাৰটা পৰিয়াল বাৰ হাজাৰটা পৰিয়ালে পানী নাপায় সেইকাৰণে আমি ছেভেণ্টি ফাইভ কিলোমিটাৰ নহয় এতিয়া আমি পঁয়সত্তৰ কিলোমিটাৰ পাইপ লেইঙৰ কাৰণে ব্যৱস্থা কৰিছোঁ তাৰ কাৰণে দুটা ফাণ্ড আমি আনিছোঁ এটা হ'ল এন এল চি পি আৰৰ পৰা পুৰণি প্ৰজেক্টটোৰ যিখিনি পাইপ লেইন ফৰ্টি টু কিলোমিটাৰ আমি কৰাৰ কথা আছিলে সেইখিনি কৰিবৰ কাৰণে আৰু ইয়াৰ যিকেইটা মেচিন আমাৰ মানে এইটো ট্ৰিটমেণ্ট প্লান্তৰ যিকেইটা কাম আছিলে পাম্প হাউচটোৰ যিকেইটা কাম আছিলে সেইকেইটা কাম কৰিবৰ কাৰণে আমি দুই কোটি কিমান টকা পালোঁ দুই টু টু কৰড এইট্টি ওৱান লাখ আমি পাই গ'লোঁ আমাৰ হাতত এতিয়া আছে ডিপাৰ্টমেণ্টৰ হাতত আছে ডিপাৰ্টমেণ্টৰ ইঞ্জিনিয়াৰে আহি সেইকাৰণে আমি গোটেই বস্তুটো ৰিভিউ কৰি ল'লোঁ লগত মিউনিচিপালিটিৰ ইঅ' আমাৰ লগত আছে আমি ধুনীয়াকৈ ৰিভিউ কৰি ল'লোঁ যে আমাৰ পুৰণি প্ৰজেক্টটোৰ ফৰ্টি টু কিলোমিটাৰ পাইপলাইন তাৰে সোতৰ কিলোমিটাৰ হৈ আছে ফৰ্টি টু কিলোমিটাৰ আঠাইছ কিলোমিটাৰমান বাকী আছে সেই পাইপলাইনখিনি ট্ৰিটমেণ্ট প্লান্তটো কমপ্লিট কৰি দিয়া আৰু পাম্প হাউচটো কমপ্লিট কৰি দিয়া এইকেইটাৰ কাৰণে যিটো পইচা সেই পইচাটো এতিয়া আমাৰ হাতত মজুত আছে তাৰ উপৰিও নগৰখনত আৰু বহুত এলেকা থাকি যাব যিহেতু পানী পাবৰ কাৰণে সেইকাৰণে আমি নতুনকৈ অমৃতৰ পৰা ট'টেল কিমান কোটি টকা আমাৰ চাৰে সোতৰ কোটি চাৰে সোতৰ কোটি টকা ইতিমধ্যে আমি চেংচন কৰালোঁ তাৰ টেণ্ডাৰিং হৈ গ'ল মাত্ৰ আমি পাৰ্টিক কণ্ট্ৰেক্টৰৰ হাতত কাম দিবলৈ মাত্ৰ বাকী আছে কণ্ট্ৰেক্টৰক কাম দি দিয়াৰ লগে লগে আমাৰ নতুন পাইপলাইনো আৰম্ভ হ'ব কিন্তু আমি নতুন পাইপলাইন কৰাৰ আগে আগে আমাৰ নিজৰ ট্ৰিটমেণ্ট প্লানটো কমপ্লিট কৰি ল'ব খুজিছোঁ আমাৰ পাম্প হাউচ কমপ্লিট কৰি ল'ব খুজিছোঁ ইয়াত টেষ্টিংটো ল'ব খুজিছোঁ সমান্তৰালভাৱে দুইটা কাম আমাৰ চলিব আৰু আমাক ডিপাৰ্টমেণ্টে জনোৱা মতে ডিপাৰ্টমেণ্টে জনোৱা মতে অহা ছমাহৰ পাছত আমি শিৱসাগৰ নগৰৰ আমি আশা কৰা মতে প্ৰায় প্ৰত্যেকটো পৰিয়ালক আমি পানী দিব পাৰিম হেঁ যিহেতু লক্ষ্য গতিকে মই আশা কৰা বুলি কৈছোঁ আমি আশা কৰা মতে বাৰ হাজাৰ পৰিয়ালৰ সকলোকে নগৰৰ সকলো পৰিয়ালকে আমি পানী দিব পাৰিম শিৱসাগৰ নগৰৰ পানী যোগানটো সঁচাকৈ বহুত বেয়া আৰু যেনে তেনে মিউনিচিপালিটিয়ে পুৰণি প্ৰজেক্ট এটা এনেহে চলাই আছে সেইটো কাহানী বাই ভাঙি পেলাব লাগিছিলে বহুত পুৰণি হৈ গ'ল সত্তৰ চনতে বনোৱা সেইটো ত্ৰিছ বছৰ থাকে এতিয়া আমাৰ পঞ্চাছ বছৰ হৈ গ'ল নহয় জানো সেইখন মানে শেষ হৈ গ'ল তাৰপাছতো আমি সেই প্ৰজেক্টটো আকৌ ৰিন'ভেট কৰিবলৈ লৈছোঁ যাতে সেইটো চলাই থাককচোন পেৰেলি তো গতিকে চেষ্টা কৰিছোঁ অসমৰ মুখ্যমন্ত্ৰীক ইয়াৰ কাৰণে চাৰিবাৰ মই লগ ধৰিছিলোঁ অসমৰ আমাৰ অশোক সিংঘাল ডাঙৰীয়াক তেখেতক মই তিনিবাৰমান এই প্ৰজেক্টটোৰ কাৰণে লগ ধৰিছিলোঁ আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে সৰ্বশেষত শিৱসাগৰলৈ আহিও এই প্ৰজেক্টটো দিম বুলি ঘোষণা কৰি থৈ গৈছিলে আৰু সৰ্বশেষত এতিয়া আমাক চৰকাৰে এই প্ৰজেক্টটো চেংচন কৰি দিলে গতিকে এই মুহূৰ্তত মই আপোনালোকক বিধায়ক হিচাপে জনাব খুজিছোঁ যে অহা ছমাহৰ ভিতৰত ডিপাৰ্টমেণ্টে লক্ষ্য নিৰ্ধাৰণ কৰি দিয়া অনুসৰি আমি শিৱসাগৰ মানুহক পানী দিবলৈ চেষ্টা কৰিম তাৰ ভিতৰতো নিশ্চয় চেলেঞ্জ থাকিব প্ৰত্যাহ্বান থাকিব সমস্যা থাকিব সেইবিলাক আমি সমাধান কৰিবলৈ চেষ্টা কৰিম তাৰ কাৰণে আমাৰ এটা মেকানিজিম আমি তৈয়াৰ কৰিছোঁ মেকানিজিমটো হ'ল যে আমাৰ ডিপাৰ্টমেণ্ট তাৰপাছত আমাৰ মিউনিচিপালটি তাৰপাছত আমাৰ মই নিজেই তাৰপাছত আমাৰ পি ডব্লিউ ডি ডিপাৰ্টমেণ্ট আৰু তাৰপাছত আমাৰ এ জি চি এল গেছ কোম্পেনী যিটো এই পাঁচটা পাৰ্টীয়ে আমি প্ৰত্যেক মাহৰ এটা নিৰ্দিষ্ট তাৰিখত গোটেই প্ৰজেক্টটোৰ কাম কাজ ৰিভিউ কৰিম আৰু ভাল লাগিছে যে আমাৰ ইঞ্জিনিয়াৰ দাসে এক্সিকিউটিভ ইঞ্জিনিয়াৰ দাস ডাঙৰীয়াই তেখেতে খুব উদ্যোগ এইবাৰ গ্ৰহণ কৰিছে তেখেতে চেলেঞ্জত লৈছে প্ৰকল্পটো হ'বই বুলি গতিকে মিউনিচিপালটি তাৰপিছত আমাৰ ডিপাৰ্টমেণ্ট আৰু ঠিকাদাৰসকলৰ সহযোগত নিশ্চয় আমি সকলোকে পানী দিব পাৰিম আন্তৰিকতাৰে শিৱসাগৰ নগৰৰ পানী যোগান প্ৰকল্পটোৰ কাম আমি কৰিম